তোমাক নেদেখালৈকে সকলোবোৰচোন ঠিকেই আছিল। আগৰ দৰেই সূৰ্য উদয় হৈছিল, অস্ত্ৰ গৈছিল আৰু সেউজী নীলিম আকাশখনত জোনটি উৰণি টানি বহি আছিল। দিন ৰাতি জোনাক আন্ধাৰ সকলোবোৰ একেই গতি। তোমাৰ হাজাৰটা শব্দৰ এটি মাথো প্ৰতিধ্বনি শুনিবলৈ মই ব্যাকুল হৈ পৰো। তোমাৰ অনুপস্থিতিত এই কৌতূহলী পৃথিৱীখন নিমাত হৈ পৰে। শূন্যতাত অকলশৰে বহি মুখত এমুকুৰা হাঁহি লৈ নিজকে যেন কিবা পাগল পাগল লগা। তোমাৰ তুলনা যে শব্দৰ অভাৱ। সেই বননি দৰাৰ নিচিনা চিৰ সেউজীয়া মোৰ মনৰ চোতালত জোনাকী পৰুৱাবোৰে মুক্ত আকাশত, মুক্ত বতাহত মুক্তভাৱে নিঃশব্দ হৈ পোহৰ বিলাইছিল। মোৰ কলিজাখনে সপোন ৰচিব শিকা নাছিল। তোমাৰ সান্নিধ্য পাই এজাক ৰূপালী বৰষুণ নীলিম আকাশখনৰ পৰা নামি আহিছিল। তোমাক নেদেখালৈকে, তোমাক ভাল নোপোৱালৈকে সকলোবোৰ ঠিকেই আছিল। নিশাবোৰ উজাগৰে কটোৱাও নাছিল। কেতিয়াবা হঠাৎ মাজনিশা সাৰ পাই ভাবিছিলোঁ যে কাৰোবাক কিমান ভাল পালে প্ৰেম বুলি কয়। আজিও সেয়া প্ৰশ্ন। তোমাক নেদেখালৈকে সকলোবোৰচোন ঠিকেই আছিল। খুঁজে খুঁজে মোৰ